কেনেকে পেলাই দিছে? খোৱা খোৱা খোৱা, এতিয়া ৰাতি ভাত খোৱা নাই? আকৌ পেলাই দিছে? আৰে কি হ'ল, খং উঠিছে নে কি হৈছে? না বাবা, মোৰ চৰাইক দি দিম, চৰাইক দি দিম এতিয়া। অ লোৱা বাবা লোৱা। আৰে ইমান খং! এতিয়া খাইছেগৈ, কিমান নখৰা কৰিছে! তাকো শুই শুই, শুই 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 ৰুটি খায়, শুই শুই ব্ৰেকফাষ্ট খায়। এ বহুত নখৰা কৰে কেতিয়াবা খাবলৈ, বহুত নখৰা কৰে। এয়া দেখিছা কিমান নখৰা কৰিছে! চৰাই খাই দিব দেই, তোমাৰ খানা খাই দিব। এইয়া আকৌ উলিয়াই দিছে। শুই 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 খাইছে চোৱা, কেনেকে শুই শুই খাইছে চোৱা। হ'ল, সেইটোকো খালা, এতিয়া খাইছে, এয়া খাইছে খাইছে। জয়ে কেনেকে নিগনি খেল খেলে চোৱা, এয়া চোৱা, এয়া ৰুটি খাবলৈ দিলে নিগনি খেল খেলে। এইবিলাক ওপৰলৈ এয়া দুষ্ট কৰিছে, দেখিছা এই দুষ্ট কৰিছে, কিমান দুষ্ট কৰিছে চোৱাচোন। তাৰপিছত খাইছেগৈ, এয়া দেখিছা এনেকৈ খেল, এনেকৈ খায়, এনেকৈ মানুহে খায় নে কুকুৰে খায়? ডগী মাইনা এনেকৈ খায়, শুই শুই নখৰা কৰি কৰি। মই বহুত কান্দিছোঁতো, মই নেখাওঁ, নেখালে মই বহুত বেয়া পাম। এই আকৌ খেলা ওলাল। সি নেখোৱাৰ মেইন কথাটো হৈছিলে যে নীলি দিদি অহা নাই, মোক খাবলৈ দিয়া নাই, গতিকে মই নাখাওঁ। এতিয়া আহিল, গতিকে মই খাইছোঁ।